গীতিকবি অসমৰ সম্পদ, যিগৰাকী ব্যক্তিয়ে অসমৰ গীতি সাহিত্যক এটা সমৃদ্ধি প্ৰদান কৰিছিলে, অসমীয়া গীতি সাহিত্যৰ ইতিহাসত এটা সোণালী পৃষ্ঠা সংযোগ ঘটাইছিলে, সেইগৰাকী হৈছে গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা। পাৰ্বতী প্ৰসাদ বৰুৱাই গীত ৰচনা কৰিছিলে, কবিতা ৰচনা কৰিছিলে, গীতিনাট ৰচনা কৰিছিলে, সুৰ আৰোপিত কৰিছিলে, কণ্ঠ নিগৰাইছিলে, অভিনয় কৰিছিলে। ইমান এটা ব্যক্তিত্বশীল ব্যক্তি আচলতে আমি যিধৰণে মৰ্যাদা দিব লাগিছিলে, তেওঁৰ চিন্তাৰাজিক যিধৰণে আমি বহিৰ্বিশ্বলৈ নিব লাগিছিলে, সৰ্বভাৰতীয় পৰ্যায়লৈ নিব লাগিছিলে, সেইধৰণে কিন্তু নিয়াত সক্ষম হোৱা নাই অসমৰ মানুহে। সেইকাৰণে মই ভাবিছোঁ যে গীতিকবিৰ এই যিবিলাক এতিয়াও অসংগ্ৰহিত অৱস্থাত, অপ্ৰকাশিত অৱস্থাত আছে, এই অসংগ্ৰহিত আৰু অপ্ৰকাশিত লেখাসমূহ সংগ্ৰহ কৰি প্ৰকাশৰ আৰু প্ৰচাৰৰ ব্যৱস্থা কৰিব লাগে, আৰু সুৰ আৰোপিত কৰি তেওঁৰ নতুনকৈ সংগ্ৰহ কৰা গীতবিলাক আৰোপিত কৰি আমাৰ জনমানসত প্ৰচাৰ কৰিবলৈ যত্ন কৰে। ইতিমধ্যে আমাৰ দুটাকৈ গীত এগৰাকী ব্যক্তিৰ পৰা আমি লাভ কৰিছোঁ, যিটো গ্ৰামফোন ৰেকৰ্ডৰ আছিলে, ইতিমধ্যে গম পাইছোঁ মাত্ৰ এজন ব্যক্তিৰ হাতত আছে, তেখেতৰ লগত কথা পাতিছোঁ, ইয়াৰ পিছত আমি এই কামটো হাতত ল'ম। যে এই ধৰণৰ আৰু বহুত অপ্ৰকাশিত কবিতা আৰু গীত তেওঁৰ এতিয়া য'তে ত'তে সিঁচৰতি হৈ আছে, সেইবিলাক আমি এটা সচেতনতা, জনসচেতনতা সৃষ্টি কৰি এইবিলাক সংগ্ৰহ কৰি প্ৰচাৰ প্ৰসাৰ ব্যৱস্থা কৰোঁ। তাৰ লগতে যে তেওঁৰ যিটো পৰিত্যক্ত অৱস্থাত সোণালী পাম, মোৰ যিখন ঘৰ সোণালী পামৰ ঘৰটো, এই ঘৰটো আমি কি কৰিব লাগে, পৰ্যটনৰ উপযোগীকৈ সজাই তুলিব লাগে, আৰু তাৰ কাৰণে বিশেষ ব্যৱস্থা অসম চৰকাৰে দায়িত্ব ল'লে কিন্তু সেইটো খুব ভাল হ'ব বুলি ভাবিছোঁ। দ্বিতীয় কথাটো হ'ল যে জোনাকী মেলক আমি আচলতে সৰ্বভাৰতীয় পৰ্যায়লৈ নিবলৈ চেষ্টা কৰিব লাগে, কাৰণ এইটো এনেকুৱা এটা বিধি ব্যৱস্থা, এনেকুৱা এটা অনুষ্ঠান যিটো ভাৰতবৰ্ষত আচলতে এনেকুৱা ধৰণৰ নাই। কাৰণ কলাৰ সাধনাৰ যোগেদি যে এটা অনানুষ্ঠানিক এটা অনুষ্ঠান সৃষ্টি কৰিব পাৰে, এটা সভা অনুষ্ঠিত কৰিব পাৰে য'ত নীতি নিয়ম নাথাকে, অথচ নীতি নিয়মৰ মাজেদিয়ে পৰিচালিত হয়, গতিকে কোনো কাৰ্যসূচী নাথাকে, অথচ কাৰ্যসূচীৰ নিচিনাকৈ পৰিচালিত হয় বৰমেলুৱাৰ যোগেদি, গতিকে এই জোনাকী মেলটো সৰ্বভাৰতীয়ৰ প্ৰেক্ষাপটলৈ আমি লৈ যাব পাৰোঁ নেকি, তাৰ কাৰণে কিন্তু অসম চৰকাৰেও আচলতে চিন্তা কৰিব লাগে। অসম সাহিত্য সভা, অসমৰ সমাজ সংস্কৃতিৰ লগত জড়িত যিবিলাক গণতান্ত্ৰিক সভা অনুষ্ঠান আছে, তেওঁলোকেও কিন্তু এই ব্যৱস্থাটো হাতত ল'লে কিন্তু গীতিকবি সঁচাকেই ভাৰতীয় প্ৰেক্ষাপটত এগৰাকী লেখত ল'বলগীয়া গীতিকবি, শিল্পী, সুৰকাৰ, এই কথাটো কিন্তু প্ৰতীয়মান হ'ব।